আদি হ'ল আবিৰ্ভাৱ আহক আমি প্ৰভুৰ চৰণত জনাও প্ৰণিপাত সঁচা কথা মোহনী মূৰ্তিধাৰী পূৰ্ণ বব্বক সাক্ষাততে পালো দৰ্শন হে প্ৰভু ভগত বলহাৰী কমল লোচন কত পুণ্য বলে পালো তব শুভ দৰ্শন আমাৰ শতকোটি প্ৰণাম কৰগ্ৰহণ হে প্ৰভু কিবা হেতু হ'ল আবিৰ্ভাৱ কিবা কাৰ্য কৰিম সাধন শুনা সৃষ্টিকৰ শুনা পশুপতি প্ৰভু দেৱতাৰ শ্ৰীবৃদ্ধি আৰু দুৰ্জন দানৱৰ দমনৰ হেতু ক্ষীৰ সমুদ্ৰ মন্থে তেজস্বী অমৃতৰ ভাণ্ড আমি কৰিলোঁ উদ্ধাৰ বৰ্তমান অৱশিষ্ট অমৃতৰ ভাণ্ডাৰ ৰক্ষিত অমৰাৱতীৰ দেৱালয় নন্দনপুৰত কিন্তু ত্ৰস্ত আজি দেৱপুৰন্দৰ অমৃত পানে বঞ্চিত ক্ষুব্ধ উন্মত্ত অসুৰৰ ভয়ে সেয়ে অমৃত ভাণ্ড সুৰক্ষাৰ দায়িত্ব মহান তোমাহা কৰিলোঁ অৰ্পণ চাবাজানা প্ৰভু যক্ষ ৰক্ষ কিন্নৰ মানৱে চলে বলে অমৃত অমৰ শক্তি নকৰে হৰণ এয়ে মোৰ নিবেদন জনাৰ বিশেষ প্ৰভু সৃষ্টি তদু আজ্ঞা প্ৰাণন্তে কৰিম পালন প্ৰভু থাকোতে এই ফুলপানী দেৱতী নয়ন কোনো চিন্তা নানিব মনতে সত্যত সংসাৰে মূৰ্তি ধৰি প্ৰলয়ৰ দমনৰ জ্বলাই ভীষণ জপৰ মানে কাল বৈলি ধন্য কলপানী ধন্য প্ৰজাপতি পৰম আশ্বস্ত আমি মানিব মনত ৰাখিবা আমি তিনিও একেই আত্মা বৰ্তমান পালন কৰা দুয়ো কৰ্তব্য নিজৰ আৰু ময়ো যাওঁ নিজ ধামলৈ ভাল প্ৰভু আমিও যাওঁ আপোন সদনে